5 ফেব্রুয়ারিত রাজ্যত হব সর্ববৃহৎ শিক্ষক নিযুক্তি। 29,700 এজন শিক্ষকক সৰু সজা দিয়া হব নিযুক্তিপত্র। ইয়াৰে 16,484 জন প্রাদেশিকৃত হবলগীয়া বিদ্যালয় আর 13,217 জনে পাব নতুন নিযুক্তি। কাইলৈ দিনৰ 12 বজাৰ পূৰ্বে ওয়েবসাইটত মুকলি কৰি দিয়া হব তালিকা। 5 ফেব্রুয়ারিত 10 বজাৰ পূৰ্বে নিযুক্তিপত্র লবলৈ সৰু সজা ষ্টেডিয়ামত আহি উপস্থিত হব লাগিব নির্বাচিত শিক্ষকসকল। আৰু এই আহ্বান মন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ। অহা 5 তারিখে দিনের 11 বজাত আমার রাজ্য সরকারে শিক্ষা বিভাগত প্রায় 29,700 শিক্ষকক নিযুক্তি দিব। আর আমি যদি চাব যাও যে 2012-13 চনত আমি প্রথমবার একেলগে 25,000 নিযুক্তি দিব পাৰিছিলোঁ আৰু তাৰ পিছত এইটো আমাৰ আৰু এক সৰ্ববৃহৎ নিযুক্তিৰ প্ৰক্ৰিয়া হ'ব। বৰ্তমান আমাৰ প্ৰাথমিক শিক্ষা সঞ্চালকালয়ৰ অধীনত লোৱাৰ প্ৰাইমেৰী ষ্ট্ৰীমত 4,493 গৰাকী টেট শিক্ষকে অহা 5 তারিখে নিযুক্তি পাব। আপার প্রাইমেরি 2139 অর্থাৎ 2,139 গৰাকী শিক্ষকে নিযুক্তি পাব। 6,632 গৰাকী শিক্ষক টেট শিক্ষকে নতুনকৈ নিযুক্তি পাব। সর্বশিক্ষা অভিযানৰ অধীনত 2,395 গৰাকী টেট শিক্ষকে নিযুক্তি পত্র পাব। মাধ্যমিক শিক্ষা সঞ্চালকালয়ের অধীনত সহকারী শিক্ষক এসিস্টেন্ট টিচার সাইন্স দুটা স্ট্রিম আছে, এসিস্টেন্ট টিচার সাইন্সত পাব 1,327 জন আর এসিস্টেন্ট টিচার আর্টসত পাব 2,863। অর্থাৎ মাধ্যমিক শিক্ষা সঞ্চালকালয়ের অধীনত 4,190 গৰাকী শিক্ষকে নিযুক্তি পাব। এই গোটেইখিনি টেট শিক্ষক ফ্রেশ, এওঁলোক প্রাদেশিকৃত নহয়, দিজ আর ফ্রেশ রিক্রুটমেন্ট। প্রাদেশিকৃত হব 16,484 আর নতুন শিক্ষক নিযুক্তি হব 13,217। দুইটা যদি যোগ করে 29,701 শিক্ষক সেই দিনাখন নিযুক্তি পাব। অবশ্যে যদিও গোটেইখিনি শিক্ষকে নিযুক্তি পাব, বিটিসি এলাকার অধীনৰ নিযুক্তিপত্র আমি বিতরণ নকৰিম। তেওঁলোকে বিটিসির পৰাই তেওঁলোকে নিযুক্তিপত্র লব লাগিব, কারণ তেওঁলোকৰ এপইন্টিং অথরিটি আমার ডাইরেক্টর নহয়, তেওঁলোকৰ এপইন্টিং অথরিটি আমার ডাইরেক্টর বিটিসি। অহাকালি দিনৰ 12 বজাৰ আগতে মেধাভিত্তিক টেট শিক্ষক যিসকলে নিযুক্তি পাইছে তেওঁলোকৰ নাম সকলোৱে জানে। প্ৰাদেশিকৃত তালিকাখনো আমি অহাকালি 12 বজাৰ আগতে, অলপ তাতকৈ সোনকালে হ'ব পাৰে, আমাৰ সব ৰেডি হৈ আছে, আমি ৰাজহুৱা কৰি প্ৰকাশ কৰিম থ্ৰু আৱাৰ ৱেবছাইট। 5 তাৰিখে 10 বজাৰ আগতে তেওঁলোকে সৰু সজাই ষ্টেডিয়ামত আহি উপস্থিত হ'ব। সেইধৰণে নিযুক্ত টেট শিক্ষকসকলে জিলা ৱাইজ তেওঁলোকৰো তালিকা এখন, ছেকেণ্ডেৰী এডুকেশ্যনৰ তালিকাখন আজি আমি ৰাতিৰ ভিতৰত প্ৰকাশ কৰি দিম। ফিজিক্যাল ভেরিফিকেশন যোৱা কালি আর পরশি চলি আছিলে ডিস্ট্রিক্টত, গতি আজি তেওঁলোকৰ ফাইনেল তালিকাখন ৰাতি তেওঁলোকে ওয়েবসাইটত পাই যাব। সেইমতে টেট শিক্ষক, সর্বশিক্ষা অভিযান, মাধ্যমিক শিক্ষা, প্রাথমিক শিক্ষা যিসকলৰ নাম প্ৰকাশ হয় তেওঁলোকো সৰু সজাই ষ্টেডিয়ামত দিনৰ 10 বজাৰ আগতে তেওঁলোকে আহি উপস্থিত হ'ব। সৰু শিশুক
বিশেষকৈ কেচুয়া ল'ৰা ছোৱালী কোলাত লৈ নাহিবৰ বাবে মই শিক্ষক শিক্ষয়িত্ৰীসকলক আবেদন কৰিম, কাৰণ বহুখিনি মানুহ হ'ব। অন্যহাতে 4,100 বিদ্যালয় মহাবিদ্যালয়ৰ প্ৰাদেশিকীকৰণ কৰা হ'ব। ইয়াৰে 1,698খন প্ৰাথমিক বিদ্যালয়, 2,107খন মাধ্যমিক বিদ্যালয়, 264খন উচ্চ মাধ্যমিক বিদ্যালয় আৰু 33খন মহাবিদ্যালয়। সংবাদমেলত এই ঘোষণা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। প্ৰাথমিক বিদ্যালয়ৰ পৰ্যায়ত অৰ্থাৎ যাক আমি এল পি স্কুল বুলি কওঁ, এলিমেণ্টাৰীত, ইয়াত আমি 1,698খন স্কুল আমি প্ৰাদেশিকৰণ কৰিম আৰু এই প্ৰাদেশিকৰণ হ'ব উইথ এফেক্ট ফ্ৰম 1 জানুৱাৰী 1698। আৰু এই প্ৰাদেশিকৰণৰ প্ৰক্ৰিয়াত 3,309গৰাকী শিক্ষক উপকৃত হ'ব। আপাৰ প্ৰাইমেৰী যাক আমি এম ই বুলি কওঁ, ইয়াত 2,107খন বিদ্যালয় প্ৰাদেশিকৃত হ'ব আৰু এই প্ৰক্ৰিয়াত উপকৃত হ'ব 6,586গৰাকী শিক্ষক। অৰ্থাৎ গোটেই দুইটা মিলি আণ্ডাৰ ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন 9,895গৰাকী শিক্ষকৰ চাকৰি আমি প্ৰাদেশিকৰণ কৰিম। ইয়াৰ ভিতৰত যিহেতু গোটেইখিনি শিক্ষকৰে বৃত্তিগত অৰ্হতা নাই, যাক প্ৰফেচনেল কোৱালিফিকেশ্যন বুলি কওঁ, আৰু ভাৰত চৰকাৰে নিৰ্ধাৰিত কৰা শিক্ষকৰ যোগ্যতাৰ মানদণ্ডৰ তেওঁলোকে এতিয়াও ল'ব পৰা নাই, তাৰ পৰিপ্ৰেক্ষিতত এওঁলোকক আমি টিউটৰ হিচাপে প্ৰাদেশিকৰণ কৰিম। 264খন হাইস্কুল আমি প্ৰাদেশিকৃত কৰিম, 266। আৰু এই প্ৰাদেশিকৰণে 2,269 য'ত টিচিং এণ্ড নন টিচিং ষ্টাফ দুয়োটাই থাকিব, তেখেতসকলক উপকৃত কৰিব। হায়াৰ ছেকেণ্ডাৰী 4খন স্কুল আমি প্ৰাদেশিকৰণ কৰিম আৰু 31জন টিচাৰ ইয়াৰ পৰা শিক্ষক উপকৃত হ'ব। ছিনিয়ৰ ছেকেণ্ডাৰী বা আমি জুনিয়ৰ কলেজ বুলি যাক কওঁ, সেই পৰ্যায়ত 152খন জুনিয়ৰ কলেজ প্ৰাদেশিকৃত হ'ব আৰু টিচিং আৰু নন টিচিং ষ্টাফ মিলি 2,306জন শিক্ষক প্ৰাদেশিকৃত হ'ব। হায়াৰ এডুকেশ্যন অৰ্থাৎ উচ্চ শিক্ষা সঞ্চালকালয়, ইয়াতে আমি 33খন কলেজ আমি প্ৰাদেশিকৃত কৰিম, 33 নতুন কলেজ হ'ব। আৰু এই প্ৰাদেশিকৃতকৰণ প্ৰক্ৰিয়াই 693গৰাকী অধ্যাপক অধ্যাপিকাৰ চাকৰি এলং উইথ চাম নন টিচিং ষ্টাফ প্ৰাদেশিকৃত কৰা হ'ব। ইফালে 5 ফেব্ৰুৱাৰীত নিযুক্তি পোৱা শিক্ষকসকলে 8 আৰু 9 ফেব্ৰুৱাৰীত বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়লৈ গৈ মেধাৰ ভিত্তিত পচন্দৰ বিদ্যালয়ত ল'ব পাৰিব নিযুক্তি। সম্পূৰ্ণ স্বচ্ছ আৰু নিকাভাৱে প্ৰতিখন জিলাৰ বিদ্যালয়ত এই নিযুক্তি দিয়া হ'ব। সংবাদমেলত এই ঘোষণা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। নিযুক্তিৰ পাছত 12 বছৰলৈ বদলিকৰণ বিচাৰিব নোৱাৰিব শিক্ষকজনে। পোৱাৰ পিছত তেওঁলোকে 8 আৰু 9 তাৰিখে ইন্সপেক্টৰ অফিচত যোগদান কৰিব আৰু এটা হলত তেওঁলোকৰ কাউন্সিলিং হ'ব। বিদ্যালয়বিলাকৰ নাম আমি প্ৰকাশ কৰিম যে এইকেইখন স্কুল, যিজনে আটাইতকৈ বেছি নম্বৰ পাইছে তেওঁ আটাইতকৈ ভাল স্কুলখন ল'ব। এনেকৈ খোলা কৰি শিক্ষকসকল বহিব, কম্পিউটাৰলৈ আমাৰ ইন্সপেক্টৰ আৰু এ ডি চি বহিব, স্কুলখিনিৰ লিষ্ট ওলাব, মই মোৰ নামটো প্ৰথম মাতিব যে পংকজ শৰ্মা নাম্বাৰ 1 ইন কামৰূপ ডিষ্ট্ৰিক্ট, আপুনি যিকোনো এখন স্কুল লৈ লওক। তেওঁ লৈ ল'লে, সেই স্কুলখনৰ নাম কম্পিউটাৰৰ পৰা আঁতৰি যাব, শিক্ষকজনে এপইণ্টমেণ্ট লৈ ওলাই যাব, নেক্সট ছেকেণ্ডজনে বাকী থকাৰ পৰা অপশ্যন পাব, থাৰ্ডজনে বাকী থকাৰ পৰা অপশ্যন পাব। তাৰমানে পষ্টিং উইল বি অন মেৰিট এণ্ড ডেম'ক্ৰেটিক, তেওঁলোকে নিজৰ সন্মুখত নিজে পষ্টিং ল'ব। একেবাৰে শেষ মেৰিটৰ যিজন ছাত্ৰ তেওঁ সকলোৱে এৰি থৈ যোৱা লাষ্ট স্কুলখন পাব, যাতে আৰু
কারণ ইয়ার পিছত আর 12 বছর ট্রান্সফার নহয়। না, এটা 12 বছর কোনো নিযোগ ট্রান্সফার নহয়। ইতিমধ্যে আইন পাস হয়ে গেল, আইন নোটিফাই হয়ে গেল। আজি যোনে নিযুক্তি লব, তেওঁ 12 ইয়ার্স খুব দুরারোগ্য বেমার নহলে, ক্যান্সার বা কিবা এনেকুৱা অদ্ভুত মানবীয় সমস্যা নহলে 12 বছর আর তেওঁলোকৰ ট্রান্সফার নহয়।